আজি হোমব্লক 6 আশা কৰিছোঁ আপুনি চাই ভাল পাব। এয়া মায়ে ভাত বনাবৰ কাৰণে পচলা কাটিছে। ভাত চাত খাই এতিয়া চাইকেল চলাবলৈ যাওঁ। এয়া মৌ শাক বনাইছে, বৰ মৌ ৰস হৈছে আৰু দেউতাই চাইকেল চলাই আছে, মোৰ চাইকেলখন নেকি চলাই আছে। এয়া আমি দুটা উঠিছোঁ, দেউতাই উঠিছোঁ, মই উঠিছোঁ। দুইটা দেখিছা নাই, দুটা কথা এয়া দেউতা চাইকেল চলাই আছে, এয়া মই। ডবল লৈছে মোক। ভাত কেৰেলা লাগিবলৈ লৈছে আৰু, এটা খালোৱে, এইটো হৈছে আৰু। গা পা ধুই ৰেডি হৈ গ'ল, এতিয়া ভাত পিঠা মায়ে ভাত পিঠা বনাইছে। এয়া মায়ে পিচিছে। এয়া মায়ে পিচি পেলাই উলিয়াইছে। এয়া পিঠাগুড়ি দিছে, ইয়াত মানে এয়া পিঠাগুড়ি দিছে আৰু এতিয়া ঘি দিছে। মিক্সিং কৰিবলৈ লৈছে, আটাটো বনাবলৈ লৈছে। এতিয়া মায়ে আটা নিচিনাকৈ খান্দিবলৈ লৈছে। এয়া পিঠাগুড়িখিনি আটা নিচিনাকৈ মাৰি ল'লে, এতিয়া পানীটো উতলিলে পিঠাটো বনাব। আমাৰ ওচৰত চালনী নাই, সেইটো কাৰণে আমি গেটাৰ দিয়ে পিঠাটো বনাবলৈ লৈছোঁ। এয়া মায়ে বনোৱা ভাত পিঠা ৰেডি হৈ গ'ল। এতিয়া আমি চেনি গাখীৰ দিলোঁ, এতিয়া আমি খাম। এয়া আমি ভাত পিঠা খাই পেলাই অকণমান দেৰি ৰৈ পেলাই কফি খাবলৈ লৈছোঁ। এতিয়া 7টা বাজিছে আৰু ভিডিঅ'টো এণ্ড কৰিব হৈছে। যদি ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা দেই। থেংক ইউ ফৰ ৱাচিং।